हेलो फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल। आम क्लास टेनर जी ट्रिकोनोमेट्री चैप्टर सीट आम आरम्भ कंटिन्यू और आम ट्रिकोनोमेट्री जी 8.1 अनुशीलन सीट लास्टर दो क्वेश्चन आसने लास्टर दो क्वेश्चन को दिले आज यू आम गोटे चैप्टर तो चैप्टर तो नुशीलन 8.1 तो आम कम्प्लीट हो जा गति के लास्टर जी चैप्टर कि क्या लास्टर क्वेश्चन दो आम आज करम। ठीक है, तो गति के आसन आरम्भ करूँ। तुम लोग प्रथम क्वेश्चन तो निजे पढ़ी लबा, किताब लबा, तुम लोग क्वेश्चन तो पढ़ी लबा। आज 9 नम्बर आम 9 नम्बर लगे गए इतना 10 नम्बर तो और 11 नम्बर तो ये दो आज कर 10 नम्बर तो कैसे चुना 10 नम्बर कैसे जो पी किऊ आर समकोणी त्रिभुजर किऊ टू समकोण एट आम त्रिभुज दिया पी किऊ आर धरा त्रिभुज दिया पी किऊ आर जो किऊ टू समकोण तमें किऊ बिंदु तो कि 90 डिग्री कोण तमें यू किऊ। ठीक है, मैं जो किऊ टू इत लिया नब कि कैसो जो मैं बोले किऊ टू इत ललो पी किऊ आर त्रिभुज तो नाम मैं इनके दिल त्रिभुज तो नाम तो आम जनेक दिन दु है गति के कि हल इतना कथा कह दी से कि कैसे जे किऊ कोण तो है समकोण गति के जनेक नब ये किऊ टू ये इत लगभग जो 90 डिग्री कोण तो आज तक किऊ पॉइंट लग लगे बाकी तुम पी टू इत ला किऊ टू इत ला तुम तुम कथा कि आर टू इत लुम कथ कि किऊ पॉइंट तो इते हम लगे। ठीक है, किऊ पॉइंट इते हम लगे कारण किऊ टू समकोण कैसे तक कैसे और आम पी किऊ बाहूडाल आम से पी आर प्लस किऊ आर पी आर प्लस किऊ आर ये दो दिया 25 और आम से पी किऊ दिया 5 सेंटीमिटार आम ऊल्ब लगे साइन पी और आम ऊल्ब लगे कस पी साइन पी कस पी और टेन पी ये ऊल लगे। ठीक है, ये तीन ऊल्ब लगे और आम दिया गति के चुआ आम यू त्रिभुज दिया से पी आर और किऊ आर तमें पी आर मानने कौन डाल बाहू एडाल बाहू पी आर एडाल बाहू और किऊ आर तमें एडाल बाहू ये दोडाल बाहूर आम जोगफल तो दिया से 25 यहडाल बाहू जोगफल 25 और पी किऊडाल यहडाल बाहूक 5 सेंटीमिटार भी कह दी एडाल बाहूक आम स्पेसियलि कि 5 सेंटीमिटार दी कि दोडाल बाहूर आम जोगफल तो दी गति केडाल सेपरेटलि दिया ना यहडल जोगफल तो दी। ठीक है, और आम ऊल्ब दी कि साइन पी कस पी टेन पी तमें आम थीटा तो कौन तो लगभ लगे येस आम थीटा यू कोणक आम थीटा लै पे ये साइन कस टेन यार मान तो लग लगे नहीं जान गति के तार आगते कि लगे तार आगते आम त्रिभुज गोटेकडाल बाहूर मान तो आम जानव लगे है ना आम त्रिभुज गोटेकडाल बाहूर मान तो आम उलिये लग लगे आम साइन थीटा कस थीटा ये ऊल पारे गति के प्रथम आम काम कि प्रथम काम तो गोटेकडाल बाहू उल कथ गए के ऊँ तुम लोग जाना अलरेडी आम पाइथागोरस सूत्र तो व्यवहार कर ऊल है ना तुम लोग जाना गति के आको आम सेम प्रक्रिया पाइथागोरस सूत्र तो व्यवहार करम सो के करूँ अहा और तुम लोग इम्पर्टेन्ट कब लगे बुझे ना परीक्षा आही थके गति के इम्पर्टेन्ट अंक गति के अलग गुरुत्व दी सबा। ठीक है, ओके गए अति आम के आरम्भ करम इतना प्रथम आम लिखी दूँ दिया आसे। ठीक है, आम लिख दिया त्रिभुज पी किऊ आर समकोणीर है त्रिभुज पी किऊ आर समकोणीर यू समकोणी त्रिभुज तो आम कि आम से पी किऊ आम पी किऊ मान तो दी कि पी किऊ कल तो आम से 5 सेंटीमिटार पी किऊ जुगल 5 सेंटीमिटार दी और दिया आम दी पी आर प्लस किऊ आर पी आर प्लस किऊ आर इकुअल टू दी आम कि पी आर प्लस किऊ आर 25 25 है ना 25 ओके आम करूँ एट कम करूँ
काम तो हल कि आमी এই দুইটাৰ পৰা জিটো দিছে আমি কোনোবাটাল বাহু সেইফালে লৈ যাওঁ কোনোবাটাল বাহু সেইফালে লৈ যাওঁ গতিকে মই ধৰি লৈছোঁ এই বাহুডাল অকে এইডাল বাহু মই সেইফালে লৈ যাওঁ বা মই এইডাল নিছোঁ চৰি এইডাল নিওঁ এইডাল বাহু লৈ যাওঁ সেইডাল নিলে অকণমান হেৰি হ'ব পাৰে নাই দুডালটো ওলাব কিন্তু মই এইডাল বাহু সেইফালে লৈ যাওঁ কিউ আৰ ইকুৱেল টু এইডাল বাহু সেইফালে গ'লে কিমান হ'ব মাইনাছ কিমান পি আৰ হৈ যাব হৈ যাব হয়নে নাই গতিকে এইটো মই এক নম্বৰ দি দিওঁ বুজি পালা এইটো ইফালে আছে এইটো সিফালে গুচি গ'ল গতিকে মাইনাছ তাৰমানে কিউ আৰ এই বাহুডাল আমি 25 মাইনাছ পি আৰ বুলি লিখিব পাৰিছোঁ এই বাহুডালৰ মানটো আমাৰ কিমান আহি গ'ল এই বাহুডালৰ মানটো আহি গ'ল 25 মাইনাছ পি আৰ ঠিক আছে ইমান চেণ্টিমিটাৰ বুলি লিখি দিব পাৰোঁ চেণ্টিমিটাৰ বা এইটো ইকুৱেশ্যন নম্বৰ সমীকৰণ নম্বৰ এক ঠিক আছে আমাৰ তাৰমানে এইডাল বাহু আৰু এইডাল বাহুৰ মানটো আহি গ'ল এইডাল বাহুৰ মানটো কিমান পাই গ'লোঁ আমি 25 মাইনাছ পি আৰ ঠিক আছে এইটো গতিকে এতিয়া আমি এই বস্তুটো আমি পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰিম হয়নে গতিকে ঠিক আছে এতিয়া ত্ৰিভুজ পি কিউ আৰ সমকোণীৰ পৰা আমি কি কৰিম কৈছোঁ মই পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰিম পাইথাগোৰাছৰ সূত্ৰ মতে কি আছিলে অতিভুজডালৰ স্কুৱেৰ কোনডাল অতিভুজডাল পি আৰডাল অতিভুজডালৰ স্কুৱেৰটো আৰু অন্য দুডাল মানে ভূমি আৰু এডাল কি বুলি কয় লম্ব ভূমি আৰু লম্বৰ বৰ্গৰ যোগফলৰ সমান নহয় জানো সেইটো গতিকে কি হ'ব আমাৰ ইয়াত ফৰ্মুলাটো পি আৰ স্কুৱেৰ তাৰমানে এইডাল অতিভুজ স্কুৱেৰ ইকুৱেল টু কি হ'ব পি কিউ স্কুৱেৰ প্লাস কি হব প্লাস কিউ আর স্কুয়ার এটা কোনটো বস্তুর আমাক মান দি আছে বুঝছ না কোনটো বস্তুর মানে ইয়াত বাহুর কথা কৈছো মই কোনটো বাহুর মান দি আছে আমি ইয়াত পাতি দিও গতিকে সোয়া এটো সব আমাক পি আর মানটো দি আছে নেকি সোয়া পি আর মানটো নাই আমার পি আর মানটো নাই আমি পি আর মানটো উলাম তাৰমানে এটা ঠিক আছে পি আর মানটো আমি উলাম দিয়া নাই গতিকে তেনেকে থাকক পি আরটো তেনেকে থাকক এতিয়া কোনটোৰ মান দি আছে পি কিউ মান দি আছে নে ইয়েছ দি আছে চ পি কিউ মানত ফাইভ গতিকে পি কিউ ফাইভ মই কিমান পাতি দিছোঁ ফাইভ পাতি দিছোঁ প্লাছ ফাইভ স্কুৱেৰ কিউ আৰ দিছে নে কিউ আৰ দিয়া নাছিলে কিন্তু আমি ইয়াৰ পৰা কিউ আৰ ওলাই ল'লোঁ কিমান পাইছোঁ কিউ আৰ চোৱা 25 মাইনাছ পি আৰ গতিকে মই কিউ আৰ ঠাইত কিমান পাতি দিব পাৰোঁ 25 মাইনাছ কি পি আৰ কিন্তু হোল স্কুৱেৰ আছে গতিকে ব্ৰেকেটত হোল স্কুৱেৰ দিব লাগিব তুমি কিন্তু এটা দিলে নহ'ব বুঝি পাইছা তুমি স্কুৱেৰ এনেকৈ দিলে নহ'ব আকৌ স্কুৱেৰ এনেকৈ দিলে নহ'ব এনেকৈ দিলে কি হ'ব চেপাৰেট দিয়াও যাব কিন্তু আমি গোটেইটোৰ ওপৰত দিব লাগিব পি কিউ আৰ মান কিমান এই গোটেইটো নহয় জানো গতিকে এই গোটেইটোৰ ওপৰত দিব লাগিব সেইটো কাৰণে তুমি এইটো এনেকৈ দিলে নহ'ব এইটো ব্ৰেকেট দি পেলাই ইয়াৰ ওপৰত দিব লাগিব ঠিক আছে গতিকে এতিয়া আমি কি পাম চোৱা এইটো পি আৰ হোল স্কুৱেৰ থাকিব আৰু এইটো ফাইভ মানে কিমান 25 ফাইভ ৰ ফাইভ মানে 25 আৰু এইটো এতিয়া চোৱা 25 মাইনাছ পি আৰ স্কুৱেৰ এইটো কেনে কি কৰিম এতিয়া এইটো তোমালোকে কি কৰিব লাগিব এইটো এ মাইনাছ বি হোল স্কুৱেৰ ফৰ্মুলাটোত ভাঙি দিব লাগিব এতিয়া এ মাইনাছ বি হোল স্কুৱেৰ ফৰ্মুলাটো বা কি আছিলে ফৰ্মুলাটো মই লিখি দিছোঁ চোৱা লিখি দিছোঁ মানে মনত পেলাই দিছোঁ তোমালোকে জানিব লাগে বাৰু এ মাইনাছ বি হোল স্কুৱেৰ ফৰ্মুলাটো বহুত কমন ফৰ্মুলা হয়তো বহুত ষ্টুডেণ্টে জানা হয়তো বহুতে নাজানা সেইকাৰণে মই লিখি দিছোঁ এ মাইনাছ বি হোল স্কুৱেৰ মানে কি আমাৰ এ স্কুৱেৰ মাইনাছ টু এ বি প্লাছ কি বি স্কুৱেৰ গতিকে এই ফৰ্মুলাটো ভাঙিম ইয়াত 25 এৰ কাম কৰি আছে আৰু পি আৰ এ কাৰ কাম কৰি আছে বিৰ কাম কৰি আছে ঠিক আছে গতিকে এ স্কুৱেৰ মানে কিমান 25 কিমান হোল স্কুৱেৰ মাইনাছ কি টু এইটো ফৰ্মুলাটো এ মানে কিমান 25 আৰু পূৰণ বি মানে কিমান পি আৰ আৰু প্লাছ বি স্কুৱেৰ মানে পি আৰ স্কুৱেৰ পি আৰ হোল স্কুৱেৰ নহয় জানো এইখিনি গতিকে এতিয়া কি কৰিম আমি চোৱা ইয়াৰ পৰা আমি কি পাম পি আৰ হোল স্কুৱেৰ প্লাছ এইটো কিমান হৈ যাব এইটো হৈ যাব কিমান 25 আৰু এইটো 25 কিমান হৈ যাব মানে 25 আছে গতিকে 25 লিখিছোঁ আৰু 25 হোল স্কুৱেৰ কিমান হ'ব এইটো 625 হৈ যাব আৰু এইটো কিমান হ'ব মাইনাছ কিমান হ'ব 2 পূৰণ 25 মানে কিমান 50 আৰু এইটো পূৰণ কি থাকি গ'ল পি আৰ থাকি গ'ল
আর এটু কিমান পি আর হোল স্কয়ার এটা সমান চিহ্নৰ দুই ফালে চোৱাচোন সমান চিহ্নৰ দুই ফালে চোৱা ইয়াটো পি আর হোল পি আর স্কয়ার ইয়াটো পি আর স্কয়ার প্লাস পি আর স্কয়ার ইয়াটো একো নাই মানে প্লাসেই আছে গতিকে এইকেইটা একে একে বস্তু গতিকে সমান চিহ্নৰ দুই ফালৰ পৰা কেনসেল আউট হৈ যাব হবনে নাই হৈ যাব কেনসেল আউট হৈ যাব কাৰণ দুই ফালে একে একে আছে গতিকে এতিয়া তাৰ পিছত কি হ'ব ষ্টেপটো মই এইফালে কৈছোঁ হ্যাঁ মই এইফালে লিখিছোঁ তোমালোকে চাবা ओके मैं इतना लिखी स्टेप सो ये मैं कैसा हाँ स्टेप गति के ये कि एक ना मैंने येस जिरो थी जाए समान चुनाव ये थी जिरो ट्वेंटी फाइव ट्वेंटी फाइव प्लस कि ट्वेंटी फाइव प्लस सिक्स ट्वेंटी फाइव एक बारे मैं सिक्स फिफ्टी लिखी दूँ ट्वेंटी फाइव सिक्सटी ट्वेंटी फाइव जो जुग करूँ ছশ পঞ্চাশ হৈ যাব গতিকে এইটো মই একেবাৰে ছশ পঞ্চাশ লিখি দিছোঁ আৰু কিমান থাকিল মাইনাছ ফিফটি পি আৰ গতিকে মাইনাছ ফিফটি পি আৰ এতিয়া চোৱা আমাক কি ওলাব লাগে ইয়াৰ পৰা আমাক পি আৰৰ মানটো ওলাব নালাগে জানো গতিকে পি আৰ টানটো সেইফালে আছে পি আৰ যিটো পথ সেইফালে আছে গতিকে মই ইয়াক এইফালে লৈ আনো সেইফালে আছে এইফালে লৈ আনো গতিকে এইফালে লৈ আনিলে কি হ'ব গতিকে এইটো চোৱা মাইনাছ আছে এইফালে আহিলে কি হৈ যাব প্লাছ হৈ যাব গতিকে প্লাছ ফিফটি পি আৰ হৈ যাব হ'বনে নাই আর এই ইফালে কিমান থাকিব সিক্স ফিফটি থাকিব আর আমার যেহেতু পি আর লোক লাগে গতি এটা চ এই ফিফটিটা এইফালে আছে গতি তাক সেইফালে লৈ যাব লাগিব হয় না আর যদি সি সেইফালে যায় কেনেকে যাব এটা সি চাব লাগিব এই ফিফটিটো পি আর লগত কেনেকুৱা সম্পর্ক হৈ আছে কেনেকুৱা হৈ আছে পূরণ হৈ আছে ফিফটি পূরণ পি আর তাৰমানে পূরণ হৈছে কিন্তু সিফালে গুছি গেলে কি হৈ যাব হৰণ হৈ যাব তলত আহি যাব হৰণ হৈ যাব গতি হৰণ হৈ যাব গতি সিক্স ফিফটি ডিভাইডেড বাই কিমান ফিফটি হয় নাই এতিয়া চোৱা এতিয়া চোৱা এইটো জিৰ' কেনচেল আউট জিৰ' জিৰ' কেনচেল আউট গুচি গ'ল আৰু এইফালে তলত পাঁচেৰে ছিক্সটি ফাইভত কেইবাৰ যায় পাঁচেৰে ছিক্সটি ফাইভক যায় কিমান তেৰবাৰ যায় নহয় জানো তেৰবাৰ যায় কাৰণ পাঁচেৰে দহ পূৰণ কৰিলে এইফালে তোমাৰ পঞ্চাছ হৈ যাব আৰু এইফালে কিমান পোন্ধৰ বাকী থাকিলে গতিকে পাঁচেৰে তিনিবাৰ যায় গতিকে তেৰবাৰ গতিকে পি আৰৰ মানটো আমি কিমান পাই গ'লোঁ আল্টিমেটলি পি আৰ যিগুলো পাই গ'লোঁ আমাৰ কিমান তেৰ চেণ্টিমিটাৰ তাৰমানে আমি এই পি আর মানে এইডাল এইডাল বাহুর মানটো পাইছোঁ কিমান তেরো সেন্টিমিটার কিন্তু এইডালৰ মানটো পাইছোঁ জানো নাই পোৱা এতিয়াও পোৱা নাই গতিকে এইডালৰ মানটো ওলাই ল'ম কেনেকৈ ওলাম একৰ পৰা ওলাই ল'ম এইখনে হয় নাই আৰু তোমালোকে এইখন এটা বস্তু কৈ দিবা চোৱা কিউ আৰৰ মানটো মই পাতিছোঁ এইটো গতিকে এইটো তুমি কৈ দিবা যে একৰ পৰা পাওঁ বুলি ক'বা একৰ পৰা বুলি এইখনে ব্ৰেকেটত লিখি থৈ দিবা এইখনে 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 কাৰণ মই একৰ পৰা ইউজ কৰিছোঁ এইটো তেরো এতিয়া আকৌ মই এক নম্বৰ সমীকৰণটো ব্যৱহাৰ কৰিম কিয় কিউ আৰডাল ওলাবলৈ কাৰণে এক নম্বৰ সমীকৰণটো ব্যৱহাৰ কৰিম গতিকে একৰ পৰা আকৌ বুলি কৈ পেলাই লিখিম মই ইয়াত আকৌ একৰ পৰা আকৌ একৰ পৰা কি কৰিম কিউ আৰ ইকুৱেলটো আমি কি বুলি জানো কিউ আৰ ইকুৱেলটো চাই যাবা টুৱেণ্টি ফাইভ মাইনাছ পি আৰ টুৱেণ্টি ফাইভ মাইনাছ কি পি আৰ আৰু এইটো টুৱেণ্টি ফাইভ কিউ আৰ ইকুৱেল টু টুৱেণ্টি ফাইভ পি আৰ পি আৰ মানে কিমান এয়া চোৱা তেৰ গতিকে মই তেৰ পাতি দিছোঁ গতিকে এইটো কিমান হ'ব কিউ আৰ ইকুৱেলটো কিমান টুৱেণ্টি ফাইভ মাইনাছ টুৱেল্ভ মানে কিমান হ'ব থাৰ্টিন তাৰমানে কিমান টুৱেল্ভ হ'ব গতিকে আনচাৰটো কিমান পাই গ'লোঁ আমি টুৱেল্ভ চেণ্টিমিটাৰ তাৰমানে আমি এইডালৰ মানটো পাই গ'লোঁ কিমান টুৱেল্ভ চেণ্টিমিটাৰ এতিয়া আমাৰ হৈ গ'ল আৰু হয় নাই এতিয়া আমাৰ এই ত্ৰিভুজটোৰ গোটেইকেইডাল বাহুৰ মান পাই গ'লোঁ এইডালৰ মান পাঁচ পালোঁ এইডালৰ মান পালোঁ বাৰ এইডালৰ মান পালোঁ আমি তেৰ গতিকে এই প্ৰচেছখিনি মই কৰিলোঁ তোমালোকে ভালকৈ চাই লোৱা কি কি কৰিলোঁ ভালকৈ চাই লোৱা যদি খেলি মেলি লাগে কোনখিনি পইণ্টত খেলি মেলি লাগে মোক কমেণ্টত জনাই দিবা মই ইয়াৰ ওপৰত আকৌ ক্লিয়াৰিফিকেশ্যন ভিডিঅ' আকৌ এটা মই বনাবলৈ চেষ্টা কৰিম ঠিক আছে গতিকে এইখিনি পাতি লোৱা নোট ডাউন কৰি লোৱা এতিয়া মই কি কৰিব লাগে এতিয়া আমাৰ লক্ষ্যটো কি আছিলে আমাৰ এতিয়া চাইন পি টেন পি আৰু কচ পি এইকেইটা ওলাব লাগে গতিকে এইকেইটা ওলাওঁ এইখিনি মই মচি দিছোঁ এতিয়া আমাক ওলাব দিছে এতিয়া আমাক ওলাব দিছে চাইন পি তাৰপিছত ওলাব দিছে কচ পি তাৰপিছত ওলাব দিছে আমাৰ কি টেন পি এইকেইটা ওলাব দিয়া নাই এইকেইটা ওলাব দিছে টেন পি চাইন পি আৰু কচ পি কেনেকৈ ওলাম চোৱা ইয়াত থিতা হ'ল কি পি মানে পি কোনটোক থিতা হিচাপে ল'ব দিছে গতিকে ইয়াত কোনটো কোণ এইটো কোণক থিতা হিচাপে ল'ব দিছে গতিকে যদি এইটো কোণ থিতা হয় তেতিয়াহ'লে আমি আমাৰ কি ভূমি লম্ব আৰু অতিভুজ এইগিলাটো বিচাৰিব লাগিবই এইগিলা কেনেকৈ বিচাৰিম চোৱা
যদি এইটো থিটা হয় এই পি কোণটো যদি থিটা হিসাবে লব দিছে এই থিটা আর 90 ডিগ্রি লগত লাগি থকা বাহুদলৰ নামটো আছে আমাৰ ভূমি তাহলে ভূমিক আমি বি আকৰে বুজাও এইটো কাৰণে মই ইয়াত লিখি দিম এডাল বহু হৈ যাব বি আর 90 ডিগ্রিৰ বিপৰীত বাহুদাল এডালটো সদায় অতিভুজ গতিকে এডাল নাম এইচ আর বাকি থকা দলৰ নাম কি পি এডাল নাম এডাল হল পি ঠিক আছে এইটা আমি উলাই লব পাৰিব লাগিব এইটা কাৰ ওপৰ ডিপেন্ড কৰে থিটাটো কোনটো লৈছা তুমি কোনটো থিটা লৈছা তাৰ ওপৰ ডিপেন্ড কৰে পি বি এইচ পি মানে হল লম্ব বি মানে হল ভূমি এইচ মানে হল কি উন্নতি গতিকে কেনেকৈ ওলালো আমাক যিহেতু সাইন পি ওলাব দিছে গতিকে পি তাৰমানে থিটাটো ওলাব দিছে আমাক এই পি কোনটোত থকাটো গতিকে এইটো থিটা হ'লে এইটো 90 ডিগ্ৰী হ'লে এইটো বি এইটো পি এইটো এইচ আৰু এই বি পি এইচ আমি ওলোৱা কমপ্লিট আমাৰ ভিডিঅ'টা আমি অলৰেডি প্ৰথম যিটো ইন্ট্ৰডাকশ্যন ভিডিঅ' আছিলে ট্ৰিগনোমেট্ৰি তাত আমি অলৰেডি কৰিছোঁ গতিকে তোমালোকে যদি নতুনকৈ কোনোবাই ভিডিঅ'টো চাইছা তেতিয়াহ'লে তোমালোকে সেই ভিডিঅ'টো আগৰ যিবোৰ ভিডিঅ' আছিলে ইন্ট্ৰডাকশ্যন ভিডিঅ' সেইবোৰ চাই ল'লে তোমালোকে এইটো পাৰিবা ঠিক আছে অ'কে গতিকে আমি এইটো আমাৰ বিপি হ'ব এতিয়া আমাৰ সাইন সাইন পি আমাৰ সাইন থিটাৰ মই তোমালোকক এটা ষ্টেণ্ডাৰ্ড ফৰ্মুলা দি দিছিলোঁ সাইন থিটাৰ ফৰ্মুলাটো আছিলে কি পি বাই এইচ আৰু কছ থিটাৰ ফৰ্মুলা আছিলে বি বাই এইচ আৰু টেন থিটাৰ ফৰ্মুলা আছিলে আমাৰ টেন থিটা আছিলে আমাৰ পি বাই বি এইকেইটা তোমালোকক মই ষ্টেণ্ডাৰ্ড ফৰ্মুলা দি দিছিলোঁ গতিকে সাইন থিটা মানে কিমান পি বাই এইচ এতিয়া ইয়াত থিটাৰ ঠাইত কি হৈ গৈছে পি তাৰমানে এইটো কোনো কামে দিছে হয় নাই গতিকে সাইন থিটা মানে কি পি বাই এইচ পি মানে কোনডাল বাহু এইডাল বাহু কিউ আৰ গতিকে মই ডাইৰেক্ট এতিয়া ফৰ্মুলা পাতিম ফৰ্মুলা মানে পি বাই এইচ এইটো ফৰ্মুলা নাপাতোঁ এতিয়া ফৰ্মুলা পি মানে কোনডাল এইডাল বাহু সেই বাহুডাল পাতি দিলে হৈ গ'ল গতিকে এইটো হ'ব কিউ আৰ আৰু এইচ মানে কোনডাল বাহু এইডাল বাহু পি আৰ গতিকে এইটো পাতি দিলোঁ এতিয়া আমি মানকেইটা পাতি দিলে হ'ল আৰু কিউ আৰৰ মান কিমান কিউ আৰৰ মান এই আছে বাৰ আমি ওলাইছোঁ নহয় বাৰ আৰু পি আৰৰ মান কিমান তেৰ গতিকে হৈ গ'ল এইটো হ'ল সাইন পি মান হৈ গ'ল আৰু গতিকে কছ থিটা মানে কিমান বি বাই এইচ এতিয়া ফৰ্মুলাটো পাতিব লাগিব ফৰ্মুলাটো মানে মই বি বাই এইচ এইবোৰ পাতিব দিয়া নাই এই বি কোনডাল বাহু সেইডাল বাহু পাতিলেই হ'ল গতিকে এইডাল বাহু এইডাল বাহু বি নহয় জানো গতিকে এইডাল পি কিউ গতিকে পিটো বাহিৰ পাতিলেই হ'ল পি কিউটো পাতিলেই হ'ল পি কিউ আৰু এইচ কোনডাল এইডাল পি আৰ এতিয়া মানখিনি পাতিব লাগিব এতিয়া পি কিউ মান কিমান ফাইভ চেণ্টিমিটাৰ গতিকে ফাইভ অ'কে আৰু পি আৰৰ মান কিমান এইডাল কিমান থাৰ্টিন গতিকে থাৰ্টিন এইটো আৰু টেন থিটাৰ মান টেন পি মান ল'ব গতিকে টেন টেন থিটাৰ ষ্টেণ্ডাৰ্ড ফৰ্মুলাটো কি আছিলে আমাৰ পি বাই বি পি মানে এইডাল বাহু আৰু বি মানে এইডাল গতিকে পি মানে হ'ল হ'ব আমাৰ ইয়াত কি কিউ আৰ গতিকে পি ঠাইত হওক পাতি দিওঁ আমি কিমান কিউ আৰ বাই কি হ'ব বি বি মানে হ'ল কি এইডাল বাহু পি কিউ এতিয়া মানকেইটা বঢ়াই দিয়া মানকেইটা কি কি মানকেইটা কিউ আৰৰ মান কিমান বাৰ আৰু পি বিৰ মান কিমান ফাইভ গতিকে এইকেইটা ঠিক আছে তোমালোকে এইকেইটা নোট ডাউন কৰিলোঁ আমি এতিয়া নেক্সট কুৱেশ্যনটো কৰিম আকৌ আমাৰ এইটো দহ নম্বৰ কুৱেশ্যন আছিলে কুৱেশ্যন নম্বৰ টেন কমপ্লিট এতিয়া আমি কুৱেশ্যন নম্বৰ ইলেভেনটো কৰিম ইলেভেনটো চোৱা ইলেভেনটো কৈছে তলত দিয়াবিলাক সত্য নে অসত্য কোৱা তোমাৰ উত্তৰৰ যথাৰ্থতা উল্লেখ কৰা তলত দিয়াবিলাক সত্য নে অসত্য সুধিব দিছে সত্য নে অসত্য সুধিব দিছে এতিয়া চোৱা তাৰ আগতে কি কৰোঁ চোৱা তোমালোকে এইখিনি বুজাৰ আগতে তোমালোকক মই দুটামান কনচেপ্ট দি ল'ব বিচাৰিছোঁ কনচেপ্ট এটা কি হ'ল চোৱা প্ৰথম কথাটো চাই লওঁ 8/15 আৰু ধৰি লৈছোঁ মই 8/8 এই তিনিটা কি দিছোঁ মই ভগ্নাংশ এতিয়া কওক এই ভগ্নাংশটো এই এই ভগ্নাংশকেইটাৰ কাৰ মান ওৱানতকৈ কম ওলাব কাৰ মান ওৱানতকৈ বেছি ওলাব আৰু কাৰ মান ওৱান ওলাব হয় নে এতিয়া এইটোৰ মান ওৱান ওলাব 8/8 মানে ওৱান তোমালোকে জানা যদি এই ভগ্নাংশটোৰ ওপৰতো মানে লব আৰু তলৰটো হৰ লব আৰু হৰ যদি একেই হয় ওপৰত থকাটো তলত থকাটো যদি একেই হয় তাৰ মানটো কিমান হৈ যায় ওৱান ঠিক আছে এইটো তোমালোকে গম পাইছা এতিয়া এতিয়া তোমালোকে চোৱা এইকেইটা এই চোৱা এইটোত চোৱা ওপৰটো কি আছে ওপৰটো লব আৰু তলৰটো হৰ ওপৰটোত আছে আঠ তলৰটো আছে কি হৰ এতিয়া তলৰটো যিটো হৰ হৰটো কিমান 15 লবটো কিমান 15 এতিয়া কোনটো ডাঙৰ
तलर तो हर तो डांगर कि 15 गति के तलर संख्या डांगर है माने हर तो जैसे डांगर है कार तुलन लबर तुलना तैयार ये भग्नांश तो मान तो सदा एककके सरु हम एककक कि एककके सदा सरु हम और यू मान सो तलर तो कि 8 और ऊपर तो कि 15 तमाने इतना हर तो यार सर गति के हर तो सर है तैयार मान तो सदा एककके डांगर है कथा तो क्लियर से और एक क्या है जैसे दुटा ऊपर संख्या दूटा ऊपर तो और तलर तो जैसे समान है माने हर और लब जैसे समान है तैयार 1 है और तलर तो जैसे बाढ़ जा तलर संख्या जिमान बाढ़ गई थके संख्या सर भग्नांश तो मान तो सर हो और तलर संख्या जिमान सर हो भग्नांश तो मान तो सीमान बाढ़ जा कथा तो क्लियर से गति के मैं यू एने के दूटा 8/15 8/15 कौन तो डांगर भी कबा सरी 8/20 दीस तलर संख्या तो चाहू तलर संख्या जिमान डांगर हो भग्नांश तो सीमान सर हो जा तमें यह भग्नांश तो इतने डांगर येस डांगर कारण यार भग्नांश तो यार हर तो इतने सर ठीक है और 8/15 और दी दी मैं 15/6 इतना कौन तो इतना डांगर हम यू डांगर क्य जिमान सर हम तलर भग्नांश तो सीट सीम डांगर हो जाए गए क्लियर से आको एबार मैं कह दी कथा तो आम इतना मेन स्टाडी तो हल कि हर तो डांगर हम लबरतक डांगर हम सर हम शून्य सर हम यह कथा जानिले हल और हर तो जो सर है लबतक ऊपर जो तलर तो सर है तेल तो एककके डांगर हम और ऊपर तले समान हम तो 1 हम सब जाना गति के मन रखिले हम और एक कथ कह तुम लोग यू कि आंकिल बार मैं ए बी सी एट मैं त्रिभुज आंकी मैं इनके दी तमें कि ए बी सी एट समकोणी त्रिभुज ए बी सी एट समकोणी त्रिभुज जो बी कोण तो हल आम समकोण है और यू जो आम थीटा लै लम सी कोण थीटा बोली लम तीन एडाल बहु बी एडाल बहु पी एडाल बहु एच सीटा तुम लोग जाना है ना और यडाल नाम कि आज एच तमें कि क्या अतिभुज और एट समकोणी त्रिभुजर यह अतिभुजाल बाहूडाल दी ना अतिभुजाल এই বাহুডাল সবতকে দীর্ঘতম বাহু বুঝছ না এই বাহুডালের লেন্থ তো সদায় ডাঙর হব যে বাকিব এইডাল যদি 8 সেন্টিমিটার হয় এডাল যদি ধরা 9 সেন্টিমিটার ই সদায় নটকে ডাঙর হব এই এসি বাহুডাল সদায় মানে দীর্ঘতম বাহু হব বুঝি পাইছ না কথাটো কি কইছো কথাটো কইছো কি মই সমকোণী ত্রিভুজৰ অতিভুজডাল অতিকৈ আটাইতকৈ দীঘল বা আটাইতকৈ দীর্ঘতম বাহু কথাটো ক্লিয়ার হৈছে গতি এইকটা কথা তোমালে মনত রাখব লাগবে এটা এইকটা কথার উপর বেস করে পেল আমি অঙ্ক করম ওকে সাইন দিয়ে প্রথম তো চা অঙ্ক নকরো হয় নে নয় শুদ্ধ নে অশুদ্ধ আমি বসে এক নম্বরটুক কে টেন থিটার মান সদায় এককক সর টেন থিটার মান সদায় এককক সর গেছে টেন এর মান টেন এ দিছে বা থিটা দিছে সদায় এককক সর কে সদায় এককক সর এটা আমি টেন থিটা নু কি আমি চাই লো চা টেন এ আমার টেন মানে এ মানে কি ফর্মুলা কি আছে পি বাই বি পি বাই বি মানে দেখ কি আছে সো পি বাই বি মানে সো তাহলে কি এইডাল আর এইডাল বাহু ন হয় জানো পি আর বি মানে কি এইডাল যদি এই ত্রিভুজের লগত মিলাই যাও গটি কি এ বি বাই বি সি সদাই একত কই হলু সদাই হলু হবো সদাই যদি একত কই হলু হবো লাগে তার মানে তোমাকে কি বলি ভাবিছো কি বলি ভাবা এই বি সি বাহুডাল তলর বাহুডাল এইডালকে কি হব লাগবে এককে সরু হলে কেনে সদায় ডাঙর হোনা লাগবে জানো যদি এইটো যদি 8 হয় ই সদায় 9 হব লাগবে তলর এইটো যদি 10 হয় ই সদায় 11 হব লাগিব কথা তেনে কোন সদায় সরু হব লাগিব কইছে এককে সদায় সরু হনে কি বলি কইছে 10 এর মান সদায় এককে কই সরু হয় না এইটো হব লাগিব বলি কইছে তাহলে এটা হয় জানো এইটা এইটা বাহু হয় জানো সদায় এই বি সি বাহুটো এনেকুৱা ক্ষেত্রত বি সি বাহুটো সদায় ইয়াতকে डांगरे हम निकी तमें तलर बहुत सदा डांगरे हम निकी ना यू डांगर हम पे केू डांगर हम पे है गति के किडाल ए सी जो कथा तो आम ए सी तलब जो ए सी बाहूडाल कथा हाँ तीन मैं कल येस ए सी बाहूडाल सदा डांगर हम सदा डांगर हम कि बी सी और ए वि बाहूडाल के कौन डांगर हम आम करा बंधा नियम ना बुझे इतना करा बंधा नियम ना गति के এই যেটো আমাৰ সেন্টেন্সটো দি দিছে কথাটো হেতু হ'ব আমাৰ কি অশুদ্ধ সদায় সৰু নহয় কেতিয়াবা ডাঙৰো হ'ব পাৰে এককে ডাঙৰ হ'ব পাৰে বা কেতিয়াবা একো হ'ব পাৰে কিয়
কারণ এইডাল আমি সদায় এই সদায় বি সি টু ইয়াতকে ডাঙর না পাম হয় এবিটকে হয় না গতিকে এইটো মই ভাবছো তোমালোক এইটো ক্লিয়ার হৈছে ওকে দা দুই নম্বর দুছ কি কয় 11 অর এখিনি 11 অর 1 2 হব কি অসত্য কারণ দুক্য কারণ এই বি বাহুডাল মানে বি সি বাহুডাল সদায় ইয়াতকে ডাঙর নহবও পারে ডাঙর হলে তো ঠিক আছে বৰ ডাঙর যদি হৈ যায় কিন্তু ডাঙর নহবও পারে কারণ বি সি ডাল কেতিয়াবা সরু হয়ে যাব পারে উপর এ বিটকে সরু হয়ে যাব পারে লেন্থটো কৈছো লেন্থটো ঠিক আছে আহিছো দুই নম্বর কি কৈছে এক গুণর মান দুই নম্বর এক গুণর মান এক গুণর কোনো মানর বাবে কোনো মানর মানর বাবে কোনো মানর বাবে sec a equal to 12 by 5 এটো হব পাইম না কইছে আ গটিকে ত্রিভুজ তো আকিব লাগিব তোমালকে সো ত্রিভুজ তো আকিলু আনিকে এটো সমকোণি ত্রিভুজ a b c এটো কি এটো কি এটো থিটা গটিকে এটো হৈ যাব b এটো হৈ যাব p এটো হৈ যাব h গটিকে sec থিটা মানে আমাৰ কি হ'ব সো sec থিটা মানে আমাৰ sec থিটা ফৰ্মুলাটো আমাৰ কি আছিল b by h অ cos থিটা b by h আছিল sec থিটা মানে কি হ'ব h by b h by কি b এইচ বাই বি তাৰমানে sec থিটা মানে কি হ'ব sec a মানে এইটো ফৰ ত্ৰিভুজৰ পৰা আমাৰ h বাই b h মানে কোনডাল বাহু ac বাহুডাল আৰু b মানে কি ab বাহুডাল এইটো এটা এইটো এইটোৰ লগত সেটিস্ফাই কৰে নাই চাব লাগিব 12 বাই 5 হ'ব পাৰে নহয় এটা তোমালোকে চাব লাগিব এই ত্ৰিভুজটোত কোনডাল বাহু সবতকে দীঘল ac বাহুডাল সদায় দীঘল হ'বই সদায় দীঘল হ'ব কিয় কিয় মানে মই কৈ দিছোঁ আৰু যে এই ত্ৰিভুজডাল সদায় এইটো দীঘল হবই বাকি অন্য ডাল বহন করে এটা চাচন ইয়াত এসি ডালের মান কি মান দিয়েছে 12 আর এবি ডাল সরু দিয়েছে 5 দিয়েছে তার মানে এসি মানটো এবি কে ডাঙর তার মানে এটা পসিবল হয় হব এরকম মান এর যে কোনো মানর কারণে কোনোবাটা মানর কারণে আমি এটা পাবো পারো পারো নে নো পারো কিও পারো কারণ উপর আমার সেই থিটার ফর্মুলা মতে এসি বাই এবি আহিব লাগে আর উপর ইয়াত মানটো দিয়েছে 12 তার মানে ঠিক আছে এসি ডাল 12 ডাঙর আর এবিডাল কিমান দিয়েছে 5 সেন্টিমিটার তার মানে এইডাল ধরে লিছো 12 এইডাল দিছো 5 পসিবল হলে নহয় হয় কারণ এইডাল তো ডাঙর হয় যদি এনেকে দিয়া হলে এইডাল বলে 12 এইডাল বলে 5 দিছে তেতিয়া পসিবল হলো এনে তেতিয়া কিন্তু ভুল হৈ গছল কিয় কারণ এইডাল ইয়াতকে দীঘল হব নরে কিন্তু এইডাল ইয়াতকে এইডাল এইডাল দীঘল হব পাই গটিকে এটো আমার মিলিছে গটিকে এটো কিবো শুদ্ধ হব তাছত আচ্ছা কি কৈছে কোসেকান্ট অফ এঙ্গুল এ এঙ্গুল এর সংক্ষিপ্ত রূপ হিসাবে কসে ব্যবহার করা হয় নহয় কোসেকান্ট অফ এঙ্গুল এক বলে এঙ্গুল এক বলে আমি সুটিকে কসে বলে লিখু নহয় নহয় আমি কি করো এটু ভুল হয়েছে কোসেকান্ট অফ এঙ্গুল এক আমি কোসেক এ বলিহে জানো কোসেক এ কোসেক কসক কয় কোসাইন অফ এক আমি কসে বুলি লিখো এতিয়া মই এটা কাম করো এই তিন নম্বরটো কি হব এটো উত্তরটো ভুল হব আর মই এইটা তোমালোক লিখি দিছো তোমালোকে লিখি লওয়া কাক কেনেকে কয় শর্ট নেমটো হ্যাঁ সাইন এ বা সাইন থিটা এই সাইন থিটাক আমি কেতিয়াবা এনেকে লিখো সাইন অফ এঙ্গেল এঙ্গুল থিটা এই সাইন অফ এঙ্গুল থিটা এইটোৰ মানে চুটি নামটো হ'ল এইটো বুজি পাইছে নাই এইটো চুটি নামটো এইটো তাৰমানে এইটোটা একেই বস্তু চাইন অফ এংগুলে আৰু চাইন থিটা এইকেইটা বস্তুকেইটা একেই কিন্তু চাচোন এইডাল যদি আমি লিখিব যাওঁ এই এই দীঘল চেণ্টেন্সটো যদি আমি অংকত লিখিব যাওঁ এইটো অংকটো কি হৈ থাকিব কৈছোঁ ইমান ডাঙৰ হৈ যাব গতিকে সেইটো কাৰণে এইটো চিম্প্লিফাই কৰিবলৈ কাৰণে আমাৰ সৰল সুবিধাৰ্থে মানে আমাৰ সেইটো কাৰণে চাইন এ হিচাপে ব্যৱহাৰ কৰা হয় গতিকে এইকেইটা বস্তু একেই গতিকে চাইন এ মানে চাইন অফ এংগুল এ মানে চাইন এ চাইন থিটা ঠিক আছে বা সাইন অফ এঙ্গুল থিটা মানে সাইন থিটা ঠিক আছে আৰু কস থিটা মানে কি কস থিটা মানে হ'ল কোসাইন কোসাইন অফ এঙ্গুল থিটা কস থিটাৰ নাম কি কোসাইন অফ এঙ্গুল থিটা হয় নাই এইটো একেবাৰে পুৰা দীঘলীয়া নামটো আৰু এইটো আমাৰ শ্বৰ্ট নামটো হ'ল এইটো আৰু ঠিক সেইদৰে টেন থিটাৰ নামটো হ'ল টেনজেণ্ট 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 অফ এঙ্গুল থিটা বুলি কয় টেন থিটাৰ দীঘলীয়া নামটো কি টেনজেণ্ট অফ থিটা আৰু তাৰপিছত আহিব আমাৰ কট থিটা হ'ল কটেনজেণ্ট
কোটেনজেন্ট সি ও টি এ এন জি ই এন টি কোটেনজেন্ট দেই তোমালোকে স্পেলিংটা বুঝি নাপালে মোক খুদি দিবা মই কৈ দিম আৰু তোমালোকে কিতাপখন আছে কিতাপখন চাইলে গম পাই যাবা আৰু কোটেনজেন্ট অফ এংগল থিটাক আমি কি বুলি কৈছো কট থিটা এবোৰ এংগল থিটা আহি আছে দেই তাৰ আৰু সেক থিটা কয় সেকেন্ড এ সি সি এ এন টি সেকেন্ড অফ এংগল থিটা সেক থিটা সেক থিটা মানে দীঘলীয়া নামটো হ'ল সেকেন্ড অফ এংগল থিটা আৰু সেইদৰে হ'ব কোসেক থিটা আমাক যিটো আমাৰ যিটো কুৱেশ্যনটোত আছিলে সেইটো কোসেক থিটাক আমি কি বুলি কওঁ কোসেকান্ট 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 অফ এংগল থিটাৰ নামটো কি কোসেক থিটা ঠিক আছে গতিকে এইকেইটা মই লিখি দিলোঁ তোমালোকে নোট কৰি ল'বা গতিকে আমাৰ কুৱেশ্যনটো কি আছিলে ভুল আছিলে আমাক কৈছে যে কোসেকান্ট অফ এংগল এক আমি কছে বুলি কওঁ কছে বুলি নকওঁ নহয় আমি কছকে বুলিহে কওঁ আমি কোসাইন অফ এংগল এক হে কছে বুলি কওঁ ঠিক আছে ক্লিয়াৰ হৈছে অ'কে তোমালোকে পাতি ল'বা এইকেইটা মই চাই থৈ দিছোঁ আমাক কৈছে কট আৰু এৰ পূৰণ ফল হ'ল কটে কট আৰু এ পূৰণ কৰিলে বোলে আমি কটে পাওঁ এইটো হয়নে সত্য এইটো সত্য নহয় দেই কট আৰু এক পূৰণ কৰিলে আমি কটে নাপাওঁ এই দুটা বস্তু হ'ল বেলেগ চোৱা কিবা এটা বস্তু চোৱা ফাইভ পূৰণ ফাইভ ফাইভ পূৰণ ধৰা ছিক্স পূৰণ কৰিলে আমি কিমান পাওঁ ত্ৰিছ পাওঁ ফাইভ এটা বেলেগ বস্তু ছয় এটা বেলেগ বস্তু সেই দুটা পূৰণ কৰিলে আমি এটা বেলেগ বস্তু পাওঁ নহয় জানো তেনেকুৱা কথা কিন্তু ইয়াত কি জানা এই এই কটটো যদি আমি ইয়াত চোৱা এই প্ৰথমে এইটো কোৱাৰ আগতে মই এইটো কৈছোঁ ফাইভ পূৰণ ছিক্স যদি কৰোঁ আমি কিমান পাওঁ ত্ৰিছ তাৰমানে ফাইভৰ এক্সট্ৰাকৈ নিজস্বতে গুণ আছে ছয়ৰো এটা নিজস্ব গুণ আছে ফাইভ মানে আমি গম পাওঁ অঁ এইটো ফাইভ ছয় মানে আমি গম পাওঁ এইটো ছয় আৰু দুটা পূৰণ কৰি ত্ৰিছ বুলি পাওঁ ত্ৰিছটো আমি জানো আমি কিবা ত্ৰিছ বুলি কৰিলে গম পাওঁ কিবা এটা যে অঁ এনেকুৱা মানে ত্ৰিছটো বুজিব আমি এটা বুজি পাওঁ কিবা কিন্তু আমি যদি কট বুলি কওঁ কটৰ কোনো মিনিং নাই ফাইভৰ যেনেকৈ মিনিং আছে কটৰ কোনো মিনিং নাই এ এ মানে মিনিং আছে এ মানে এটা কোণ বুজাব হয় নাই আমাৰ সেই কোণটো বুজাব কিন্তু ইয়াত কটৰ কোনো কি মিনিং নাই গতিকে কট আৰু পূৰণ এ এইকেইটা পূৰণ নহয় এইকেইটাক একে লগ কৰি লিখিলেহে কিবা এটা মিনিং বুজায় বুজি পাইছে গতিকে এইকেইটা পূৰণ ফল নহয় এইকেইটা এই বস্তুটোৱেই এটা তাৰমানে আগৰ পৰাই কিন্তু কট কটৰ এক্সট্ৰাকৈ কোনো মিনিং নাই থিটাৰ আছে মিনিং কিন্তু কটৰ এক্সট্ৰাকৈ কোনো মিনিং নাই এইকেইটাক একেলগে পূৰণ হোৱা নুবুজায় এইকেইটা একেলগে মিলি পেলাই এটা বস্তু বুজায় এইকেইটা ছেপাৰেট ছেপাৰেটলি নিজে একো বুজাব নোৱাৰে তাৰমানে কটাই কি বুজাব একো বুজাব নোৱাৰে থিতাই কি বুজাব ইয়াত থিতাই বুজাব পাৰে বাৰু থিতা মানে হ'ল কোণ ইয়াত তোমাৰ পাছেৰেও এক্সট্ৰাকৈ বুজায় ছয়ৰো নিজস্ব গুণ আছে কিন্তু ইয়াত কটৰ কোনো নিজস্ব গুণ নাই কটক এই থিতাটো লগ লগাই দিলেহে সি কিবা এটা বুজাই দিব কি বুজাই দিব কট থিতা তাৰমানে কোনোবা দুডাল বাহুৰ অনুপাতটো কট থিতা আমাৰ ফৰ্মুলাটো কি আছিলে বি বাই পি তাৰমানে বি বাহুডাল মানে বি মানে হ'ল ভূমি পি মানে হ'ল লম্ব ভূমি আৰু লম্ব এই দুডাল বাহুৰ অনুপাতটো বুজায় কট থিতাই বুজি পালা এইটো গতিকে আমাৰ উত্তৰটো হ'ব কি ভুল এইটো শুদ্ধ নহয় জানো এইটো তাৰপিছত আমাৰ পাঁচ নম্বৰটো কি দি আছে এইটো আমাৰ চাৰি নম্বৰ আছিলে এবাৰ পাঁচ নম্বৰ দহৰ এঘাৰৰ পাঁচ নম্বৰটো কোনো থিতাৰ বাবে ছাইন থিতা যুগলটো ছাইন থিতা যুগলটো ফ'ৰ বাই থ্ৰী হ'ব পাৰে নেকি কৈছে ছাইন থিতা যুগলটো ফ'ৰ বাই থ্ৰী হ'ব পাৰে নেকি যাওঁ হ'ব পাৰে নোৱাৰে কি কৰিম হ'ব পাৰে নেকি চাবলৈ কাৰণে কি কৰিব লাগিব আমি ত্ৰিভুজ আঁকিব লাগিব নহয় জানো ত্ৰিভুজ এটা আঁকা হয়নে নাই এ বি চি ধৰ ত্ৰিভুজটো এইটো থিতা এইটো থিতা লৈছোঁ গতিকে এইটো থিতা হ'লে এইটো বি এডাল বি এইটো পি এইটো এইচ হ'ব এতিয়া চোৱা ছাইন থিতা মানে আমাৰ ফৰ্মুলাটো পাতি ল'ব তোমালোকে ছাইন থিতা মানে পি বাই এইচ পি বাই এইচ এতিয়া ইয়াত পাতি দিয়া ছাইন থিতা মানে কি ছাইন থিতা মানে পি পি মানে কি এ বি বাই কি এইচ মানে কি এ চি এ বি বাই এ চি তাৰমানে এ বি বাহুডাল এতিয়া তোমালোকে কোৱা এ বি বাহুডাল দীঘল হ'বনে এ চি বাহুডাল দীঘল হ'ব চবতকৈ কোনডাল ডাঙৰ বাহু এ চি বাহুডাল ডাঙৰ হ'ব এতিয়া চোৱা এ বি বাহু ইয়াত চোৱা ইয়াত লিখা আছে এ চি ঠাইত তোমাৰ থ্ৰী আছে এইটো ঠাইত ফ'ৰ ইয়াত কোনডাল ডাঙৰ বুজালে ইয়াত এইডাল বাহুৱে ডাঙৰ বুজালে কিন্তু আমাৰ আমাৰ যিটো সূত্ৰ মতে ল মতে এইডালটো ডাঙৰ হ'ব নোৱাৰে গতিকে এইটো শুদ্ধ হ'ব পাৰিবনে এইটো হ'ব পাৰিবনে নোৱাৰে এইটো গতিকে এইটো ভুল ঠিক আছে ক্লিয়াৰ হ'ল অ'কে গতিকে মই মুচি দিছোঁ গতিকে আজি আমি ত্ৰিকোণমিতিৰ 8.1 অনুশীলনটি কমপ্লিট কৰিলোঁ আৰু আমি নেক্সট ভিডিঅ'ত বাকী 8.2 আলোচনা কৰিম খুব জল্দি কৰিম মই নেক্সট ভিডিঅ'ত লৈ আনিম গতিকে তোমালোকে মোৰ ভিডিঅ'বোৰ চাই থাকা বুজিছা নাই বুজা বুজি নাথাকিলে বুজি নাপালে মোক কমেণ্ট কৰি জনাই দিবা মই তাৰ ওপৰত ক্লিয়াৰিফিকেশ্যন ভিডিঅ' বনাম মইতো বাৰে বাৰে কৈ আছোঁ বাৰু তোমালোকক ৰিটেড হ'ব নালাগে
गति के धन्यवाद थकिल चुनाव भिडियो और तुम लोग मोर चेनेल सब्सक्राइब कर लाइक कर तुम लोग फ्रेंडर शेयर करा। थैंक यू फॉर वाचिंग।